চিনাকী পৰ্বাকী পৰ্ব মই ডেভিড কাশ্যপ আৰু প্ৰথম খবৰত কৰি আছো আৰু অনুষ্ঠানৰ নাম কি আছিল য'তে ত'তে গতিকে য'তে ত'তে আজি যতে ত'তে আছো বাৰু মৃতদেহৰ ওচৰত আৰু দ্বিতীয় কথাটো হৈছে যে দুহেজাৰ চৌব্বিছত যদি হেৰুৱাবলগীয়া কিবা আছে চবতকে ডাঙৰ বস্তুটোৱে হৈছে দেউতা গতিকে চৌব্বিশত দেউতাক হেৰুৱালো সেইটো বস্তু এটা আঘাত থাকিয়ে যাব গোটেই জীৱন এতিয়া দুহেজাৰ পচিশত আহ ভাল লগা বস্তুটোৱে হৈছে যে মোৰ ডাঙৰ দাৰ বিয়া গতিকে সেই বস্তুটো আৰু মোৰ ভাল লগা পৰিকল্পনা বুলি কলে একো নাই দাদাৰ বিয়াখন যোৱাৰ পিছত ছাব্বিশ মানত মই ভাবিম গতিকে তেনেকুৱা মোৰ বিয়া এতিয়ালৈকে কোনো সঠিক হোৱা নাই কিন্তু পঁচিছত বিচাৰিম নিজৰ দৰমহাটো অকণমান বৃদ্ধি হওক আৰু ছাব্বিছলৈকে কিবা এটা ভাবিব পাৰো আৰু সকলোৰে নৱবৰ্ষটো মনে বিচৰা ধৰণে যাওক ভবাৰ নিচিনাকে যাওক সেয়াই আৰু স্বাগত জনাইছো আপোনালোকৰ প্ৰিয় চেনেল বিভিন্ন খবৰলৈ বিভিন্ন খবৰত আপোনালোকে এটা অনুষ্ঠান দেখিয়ে আছে য'তে ততে কৌচিকে উঠি গৈছে কৌশিকে ভয় খাইছে কৌশিক নহয় মাধুৰ্য উঠি গৈছে মাধুৰ্য ভয় খাইছে কিবা কব লাগিব বুলি তথাপিও কব লাগিব মই তেওঁক মাইকটো আগবঢ়াই দিম তেওঁ কব কিন্তু মোৰ আজি বিষয়টো হৈছে যিহেতুকে দুই হাজাৰ পঁচিছ আহি আছে দুহেজাৰ পচিশ বৰ্ষত বহুতৰে বহুত পৰিকল্পনা থাকে যিটো নেকি দুই হাজাৰ চৌবিশত হয়তো আধৰুৱা হৈ থাকিলে বা কিছুমানৰ আশা পূৰণো হৈছিলে কিন্তু যিসকলৰ আধৰুৱা হৈছে যিসকলৰ আশা পূৰণ হ'ল তেওঁলোকে হয়তো দুহেজাৰ পঁচিছত আকৌ পূৰ্ণৰমে কাম কৰিম বুলি মনতে প্ৰয়াস কৰিছে তথাপিও তাৰ ভিতৰতে কিছুমান পৰিকল্পনা থাকে আৰু আজি মই উল্লেখ কৰিছোঁৱেই য'তে ত'তে আজি এই অনুষ্ঠানটো মই য'তে ত'তে পাতিছোঁ এটা স্থানত যিহেতুকে ইয়াতে প্ৰত্যেকটো সংবাদ মাধ্যমৰ ব্যক্তি উপস্থিত আছে গতিকে মই পোনপ্ৰথমতে কৌশিকৰ ওচৰলৈ যাম কৌশিকৰ মই পৰিকল্পনা জানিব বিচাৰোঁ কৌশিক

চৌবিশ বুলি নহয় প্ৰত্যেকটো বছৰতে কৰিবলগীয়া থাকিয়ে যায় কিন্তু আমাৰ সেই কামবিলাক কেতিয়াও সম্পূৰ্ণ হৈ নুঠে আধৰুৱাই হৈ থাকে আমি যিটো পৰিকল্পনা কৰোঁ সেই পৰিকল্পনা কেতিয়াও আমি সম্পূৰ্ণ কৰিব নোৱাৰোঁ সফলভাৱে ৰূপায়ণ কৰিবও নোৱাৰোঁ বিভিন্ন কৰ্মক্ষেত্ৰতে হওক বা ঘৰুৱা সমস্যাৰ ক্ষেত্ৰতে হওক যিকোনো সমস্যাৰ লগত আমি জৰ্জৰিত হৈ থাকিব লাগে প্ৰতিটো সমস্যাৰ মুখামুখি হ'ব লাগে যাৰ বাবে এটা সমস্যাও আমাৰ সমাধান নহয় সকলো সমস্যা আধৰুৱা হৈ থাকে কিন্তু দুহেজাৰ পঁচিছ চনটো আহিছে যিহেতু ভাবিছোঁ দুহেজাৰ পঁচিছ চনৰ পৰা সকলোৰে জীৱনটো সময় হ'ব সুন্দৰ হ'ব আৰু যিসমূহ পৰিকল্পনা আছে সেইবোৰ যাতে সুচাৰুৰূপে পালন কৰিব পাৰে সেই পৰিকল্পনাসমূহ যাতে সম্পূৰ্ণ হৈ উঠে তাৰে কামনা কৰিছোঁ সকলোকে পুনৰবাৰ নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ ডি ৱাই থ্ৰী ডি ৱাই থ্ৰী ছিক্স ফাইভতে হয় কৰি আছো আৰু বৰ্তমানলৈকে মই নাজানো বিয়া এতিয়ালৈকে কৰোৱা নাই কৰাব লাগিব সাতাইছ মানত হ'ব চাগে সাতাইছ মানে অন্য এজনৰ লগত এন বি নিউজ এন বি নিউজৰ চিনাকি দৰ্শক মাধুৰ্য শইকীয়া মোৰ নাম মোৰ ঘৰ যোৰহাট টিয়কত আৰু বৰ্তমান গুৱাহাটীতে এন পি নিউজত কৰ্মৰত হৈ আছোঁ আৰু নতুন বছৰৰ কথা আপুনি সুধিছে গতিকে বছৰটো আৰম্ভ হৈছিলে চৌবিছৰ যিবিলাক মন একত্ৰিছ ডিচেম্বৰ বা এক জানুৱাৰী যিবিলাক স্মৃতি এতিয়াও সজীৱ হৈ আছে আৰু বছৰটোত বহুত পৰিকল্পনা আছিলে নিজৰ বাবে নহয় বেলেগৰ কাৰণে কিবা এটা কৰিবলৈ বহুত হেঁপাহ আছে আগৰ পৰাই হেঁপাহ আছে আৰু পঁচিছত এইটোৱে ভাবিছোঁ যাতে মোৰ যিখিনি ভাবিব লগাব যিখিনি পাইছোঁ আজিলৈকে মই সুখী যথেষ্ট সুখী মোৰ মা দেউতাই মোক যিখিনি দিছে মাত দেউতাৰ কাৰণে যিখিনি কৰিছোঁ যথেষ্ট সুখী হৈছোঁ আৰু পঁচিছত এটাই পৰিকল্পনা আছে অন্য কাৰোবাৰ কাৰণে সমাজখনৰ কাৰণে কিবা এটা কৰাৰ বহুত হেঁপাহ আছে মই ভাবিছোঁ যে সাহস দিব মোক পঁচিছৰ কাৰণে পঁচিছত এনেকুৱা কিবা এটা কৰোঁ যাতে মই মোৰ জৰিয়তে সমাজখন উপকৃত হয় যাতে নকওঁ সকলো সমপৰ্যায়ৰ লোক গতিকে কাকো দৰিদ্ৰ বা কিয় বুলি নকওঁ কিন্তু তেওঁলোকৰ কাৰণে পঁচিছত কিবা এটা কোৱাৰ মন আছে পঁচিছ বুলিয়ে নহয় যাতে পঁচিছৰ পৰা এই পৰিকল্পনা আগবঢ়াই দিব পাৰোঁ সেইটো আপোনাক বহুত বহুতো আগবাঢ়ি যাওক মই আৰু আহিছোঁ অন্য এজন সংবাদ কৰ্মীৰ ওচৰলৈ প্ৰথমতে চিনাকি দৰ্শক হওক ধন্যবাদ মই মই মুশেক মই এন ডি টুৱেণ্টি ফ'ৰত বৰ্তমান আছো তাতে তাতে কাম কৰি আছো আৰু মই প্ৰথম দুহেজাৰ পঁচিছ বৰ্ষলৈ মই সকলোকে স্বাগতম জনাইছোঁ আৰু মই সকলোকে শুভেচ্ছা জনাইছোঁ আৰু এটা কথা কওঁ দুহেজাৰ চৌবিছত মই বহুত হেৰুৱাইছোঁ বহুত বেছি মোৰ হাতৰ পৰা বস্তু গুচি গৈছে আৰু দুহেজাৰ চৌব্বিছ চনটো আঘাত পোৱাকৈ বহুত আঘাত সেইখিনি মই যিখিনি ক'লোঁ হেৰুৱাইছোঁ সেই আপোনাৰ হেৰুৱাৰ মাজত আঘাতে থাকিব হৈছে গতিকে তাত মোৰ বহুতখিনি আছে চৌবিছ চনটো আৰু মোৰ আজীৱন মনত থাকি যাব দুহেজাৰ চৌব্বিছটো আৰু পঁচিছ চত মই আশা কৰিম যাতে অকণমান নিজে অকণমান মই যাতে ষ্টেবল হ'ব পাৰোঁ আৰু সেই আগৰ কথাখিনি লৈয়ে যাতে মই মই পাহৰিব নোৱাৰো বাৰু গোটেই আজীৱন নেপাহৰি সেইখিনি কথা লৈ আগবাঢ়ি মই গৈ থাকিব লাগিব গতিকে মই আশা কৰিছো এতিয়া দুহেজাৰ পঁচিশ বৰ্ষতো সকলোৰে কাৰণে ভাল হওক সকলোৰে কাৰণে সুখৰ হওক আৰু যোনে যি আশা কৰিছে সেই আশাখিনি যাতে সকলোৰে পূৰণ হয় ধন্যবাদ তোমাৰ কথাখিনি আলম লৈ কৌশিকে কিবা এটা ক'ব বিচাৰিছে মই কৌশিকক আগবঢ়াই দিছো মাইক যিহেতু অনুষ্ঠানটোৰ নামেই য'তে ত'তে দিছে ঠিক আছে বিপুলাই অনুষ্ঠানটোৰ নাম য'তে ত'তে দিছে ঠিকেই আৰু সেইবাবে য'তে ত'তে আৰু যোনে তোনে যোনে যোনেও কব পাৰে মুসফিকে যিখিনি কথা ক'লে ঠিকে আছে কিন্তু মুসফিক মস্ত এটা চেনী হয় সেইটো কথা মাজে মাজে এনেকুৱা লাগে মই আৰু এজন অন্য এজন আছে সংবাদ কৰ্মী প্ৰথমতে চিনাকি আহ নমস্কাৰ মোৰ নাম বিক্ৰমজিত কলিতা প্ৰতিগৰাকী দৰ্শক ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছো যদি আমি প্ৰতিটো বছৰ একোখনকৈ কিতাপ বুলি ভাবো তেতিয়াহলে চন যিটো নাম এটা বেটুপাত আৰু তাৰ যিকেইটা পৃষ্ঠা আছে তাৰ বিষয়ে কোনেও আগতীয়াকৈ নাজানে গতিকে পৰিকল্পনা নামৰ এই যিটো আমাৰ এটা ধাৰণা এই ধাৰণাটো প্ৰত্যেকৰে যদিও আছে কিন্তু পৰিকল্পনা থাকিলেও সেই পৃষ্ঠাবোৰত কি আছে তাৰ মূলভাৱ কি হ'ব পাৰে কি ধৰণে সেই ঘটনাবোৰ পৰিচালিত হৈ আছে আমি নাজানো কিন্তু প্ৰতিটো সময়ৰ লগত যাতে মোকাবিলা কৰিব পাৰোঁ প্ৰতিটো সময় যাতে নিজৰ মতে নিজৰ সুবিধা লগতে নিজৰ কামখিনি যাতে অন্য এজন ব্যক্তিৰ অসুবিধা নোহোৱাকৈ চলাই লৈ যাব পাৰোঁ এয়াই চিন্তা সেই ভাৱনাৰে আগবাঢ়িম সকলোকে পুনৰবাৰ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ জনালোঁ পৰিকল্পনাবোৰ দুহেজাৰ পঁচিছৰ পৰিকল্পনা সংবাদ কৰ্মীসকলে খুব ধুনীয়াকৈ কৈ আছে আছে প্ৰথম খবৰ প্ৰথম খবৰৰ ওচৰলৈ গৈ আছোঁ প্ৰথম খবৰ যি আপোনালোকে গুৱাহাটী মহানগৰীত যিবোৰ খবৰ ওলায় তাৰে প্ৰথম খবৰ তেওঁলোকে হয়তো প্ৰকাশ কৰে সেইকাৰণে নামটো দিছে প্ৰথম খবৰ মই ওচৰলৈ গৈছোঁ মই অৱশ্যে পৰিকল্পনাটো একদম শেষলৈ থলো কিন্তু এইটো প্ৰথমতে আনিব লাগিছিলে মোৰ ভুল হৈ গ'ল বাৰু তথাপিও মই যদি পাৰো এডিটিঙত মই এইটো আগুৱাই লৈ যাম গৈছো চিনাকি পৰ্বাকী পৰ্ব মই ডেভিড কাশ্যপ আৰু প্ৰথম খবৰত কৰি আছো দ্বিতীয় কথাটো হৈছে যে দুহেজাৰ চৌবিশত যদি হেৰুৱাবলগীয়া কিবা আছে চবতকে ডাঙৰ বস্তুটোৱে হৈছে দেউতা গতিকে চৌবিশত দেউতাক হেৰুৱালো সেইটো বস্তু এটা আঘাত থাকিয়ে যাব গোটেই জীৱন এতিয়া দুহেজাৰ পঁচিছত ভাল লগা বস্তুটোৱে হৈছে যে মোৰ ডাঙৰ দাৰ বিয়া গতিকে সেই বস্তুটাৰ মোৰ ভাল লগা পৰিকল্পনা বুলি কলে একো নাই দাদাৰ বিয়াখন যোৱাৰ পিছত ছাব্বিশ মানত মই ভাবিম গতিকে তেনেকুৱা মোৰ বিয়া এতিয়ালৈকে কোনো সঠিক হোৱা নাই কিন্তু পঁচিছত বিচাৰিম নিজৰ দৰমহাটো অকণমান বৃদ্ধি হওক আৰু ছাব্বিশলৈকে কিবা এটা ভাবিব পাৰোঁ আৰু সকলোৰে নৱবৰ্ষটো মনে বিচৰা ধৰণে যাওক ভবাৰ নিচিনাকে যাওক সেয়াই আৰু থেংক ইউ ইবুল ধন্যবাদ জনালোঁ দেৱীদক আৰু মই যিহেতু কৈছোঁহে আগতে প্ৰগ্ৰেমটো য'তে ত'তে বুলি য'তে ত'তে যেতিয়াই তেতিয়াই যি টি কাম হৈ যাব পাৰে আমি অলপ সময় পাইছিলোঁ সেই সময়খিনিত আমি য'তে ত'তে অনুষ্ঠানটো অংশগ্ৰহণ কৰিছিলোঁ কিন্তু আমি হয়তো আৰু বেছি সময় দিব নোৱাৰিম কাৰণ অলৰেডি আকৌ আমাৰ নিজৰ কৰ্মত ঘূৰি যাব লাগিব এইখিনিতে মই এই অনুষ্ঠানটো সমাপ্ত কৰিছোঁ ধন্যবাদ